হাতত তৰোৱাল থকালৈকে, শৰীৰত এক বিন্দু ৰক্ত থকালৈকে মোৰ হাতৰ পৰা নিস্তাৰ নেপাব ৰাক্ষপতি। আৰে ছিৰিয়াছলি ৰিহাৰ্চল কৰিছো ভাই, সোণালী চাবলৈ আহিবতো, দৈত্যৰ সেনাপতি হয়। ৰচোন ৰ ৰ, এইখন ল, এইখন পিন্ধিবি দেই, নতুন, মই এদিনো পিন্ধা নাই। ইমান নতুনখন আনিলি যে, নষ্ট হয় যদি। এখন কিনি দিলেই হ'ল আৰু, মই হোৱা হ'লে কিনি দিলো হেতেনি। হেতেনহে তোৰ। এই হ'ব দে, মই যাওঁ, এইখন পিন্ধিবি আৰু ঠাণ্ডা পানী নাখাবি একো। আৰু শুন, লগত আদা অকণমানো লৈ যাবি দেই। ৱাহ, তোৰ ভাও ভাল নহয় কাৰ হ'ব, আমাৰহে ফুটা কপাল। তইহে মুখ খুলি নপ, তোক কিজানি কোনোবাই চাবলৈ আহিবই। সঁচা? ঐ, আহিবনে তাই? আহিব। আহিব নহয়, ওৱা আহিলেই ফালি দিম। কিয়? ভাও? ও, ভাল কৰিবি দে। কি ভাও আকৌ? সোণালী, নাচি উঠ, নাচি উঠ তৰোৱাল। ঐ আহিলি, ঐ যাওঁ দে, ভাওনাতে লগ পাম, আহোঁ। লগৰবোৰে যোৰা পাতি যোৰা পাতি যায়, বাটে আলি বাটে তেতিয়া লগৰবোৰে যোৰা পাতি যোৰা পাতি যায়। মানে কি বুজিব আমি কি পোৱা নাই, বুকুখন কিমান যে বিষায়। তাৰে লিখন লিখি আমাৰে পুতা কপাল, আমাৰে পুতা কপাল, আমাৰে পুতা কপাল, বিধাতায়ো দিলে গৈ দিবি। বছৰ যায় বাগৰি সময়ৰ দুপাকি মেলি, এদিন দুদিন কৰি বছৰ যায় বাগৰি সময়ৰ দুপাকি মেলি। মনৰ আশা মনৰ কথা
কাক বাৰু কোন কুলি কোনে আহিল সাৱতী কলৈ যাওঁ কি কৰোঁ কতে সোমাই মৰো কলৈ যাওঁ কি কৰোঁ কতে সোমাই মৰো কি কৰোঁ নকৰোঁ নাপাওঁ একো ভাবি বুজি আমি হৈছোঁ ডাঙৰ বৰলা আমি হৈছোঁ ডাঙৰ বৰলা আমি হৈছোঁ ডাঙৰ বৰলা ভাবি ভাবি পৰোঁ ভা